বিশ্বশিল্পী কবি ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা, আবৃত্তি তুলতুল ৰাজবংশী। শিল্পী মই তিনিওকালৰ, অতীতৰ, বৰ্তমানৰ, অনাগত ভৱিষ্যতৰ। আদিতেই যাত্ৰা কৰি অনাদিলে যাওঁ, ধ্বংসৰ মাজেদি মই ৰূপান্তৰেদি ৰূপ পাই নৱতম সৃষ্টিৰ হলিতা জ্বলাওঁ, নৱতম সৃষ্টিৰ হলিতা জ্বলাওঁ। জনতাৰ হৃদয়ত মোৰ সোণোৱালী দেশ, মই পিন্ধো বিশ্ববেশ। নতুন দৃষ্টিৰে চাওঁ সৃষ্টি অনিমেষ, নানা ভাষা, নানা আশা, নানা জাতি বৰ্ণ জুৰি মই শুনো ঋণী ঋণী বিশ্ব জনতাৰ এক অপূৰ্ব সংগীত। সেই সংগীতৰ প্ৰতিধ্বনি তোলো মোৰ গানে সুৰ, হাম্যৰ, সমৃদ্ধিৰ, সৌন্দৰ্যৰ মহামহত্বৰ, পাতিবলৈ শান্তিৰ নৱলোক এই পৃথিৱীত। মোৰ কল্পনা মেধা বুদ্ধি মনিষাৰে মোকে কৰি সংস্কৃতিৰ অপূৰ্ব আধাৰ, মোকে হলিতা কৰি জ্বলাও বিশ্ব চাকি, বিশ্ব জনতা পূজাৰ। সেই পূজাৰ প্ৰধান অৰ্ঘ কৰি মই দিওঁ উপহাৰ, মোক কৰি সুৰখ উপচাৰ, বিশ্বজুৰি জনতাৰ জয় জয়কাৰ হওক, জয় জয়কাৰ।